SMPS or লগত আমাৰ motherboard কানেকশন হৈছে এটো ATX boardত আমাৰ motherboard খন কানেক্টেড হল তাৰ পিছত আমাৰ SMPS ৰ পৰা আমাৰ মেইন CPU লৈকে এই 4 পিন কানেক্টৰটো কানেক্ট কৰা হৈছে তাৰ পিছত আমি SMPS ত পাৱাৰ সাপ্লাই প্ৰভাইড কৰিছো পাৱাৰ কেবলৰ থ্ৰুৰে আৰু আমি VJ কেবল আগৰ মনিটৰটো এইটো মনিটৰত আমি VJ কেবলটা লগাইছো আৰু আমি কিবোৰ্ড মাউস সকলে এইটো VJ পোৰ্ট VJ কানেক্টৰৰ লগত কানেক্ট কৰিছো আৰু এইটো USB পোৰ্ট দুটা আমি মাউস আৰু কিবোৰ্ড কানেকশন কৰিছো তাৰ পিছত আমি ট্ৰাই কৰিছো কি আমি এইটো যেটো আমাৰ ফ্ৰন্ট প্যানেল কানেকশন আছে তাত আমি পাৱাৰ সুইচ যেটো দুটা কানে হেইটো পিন দুটা আমি টাচ কৰি দিছো কিন্তু ইয়াত কোনো ধৰণৰ আমাৰ CPU ফাইলখন ঘুৰা নাই তো তাৰ কাৰণে আমি SMPS টো কি হৈছে আমাৰ পাৱাৰটো আহিছে না আমি কেনেকৈ গম পাম বা SMPS টো ভাল আছে কি নাই আমি কেনেকৈ গম পাম তাৰ কাৰণে SMPS টো আমি টেষ্ট কৰিব লাগিব এটো ওকে আছে না নাই বোৰ্ডৰ পৰা ডিসকানেক্ট কৰিছো আমি এতে কি কৰিম এটো SMPS ভাল আছে কি নাই আমি কেনেকৈ চেক কৰিম এই ফেনখন এতিয়া আমাৰ পাৱাৰ পাই আছে যদিও ফেনখন চলা নাই তো আমি যদি ই ভাল হয় SMPS টো ভালে আছে তেতিয়ালে এই ফেনখন ঘুৰিব তো তাৰ কাৰণে পাৱাৰটো অফ কৰি দিছো পাৱাৰ অফ কৰাৰ পিছত আমি কি কৰিম গ্ৰীন এন্ড ব্ল্যাক ইয়াতে যেটো গ্ৰীন কালাৰ থাকিব এটো গ্ৰীন কালাৰ এটা গ্ৰীন দেখিছে আপোনালোকে আৰু এটা ব্ল্যাক তাত আমি এটা জাম্পাৰ লগাব লাগিব এইটো আমি কানেকশন এটা লগাব লাগিব যিকিনো ব্ল্যাক যিকিনো এটা ব্ল্যাকত আমি কানেকশন এটা লগাব লাগিব যে ব্ল্যাক আৰু আমি গ্ৰীনত এইটো গ্ৰীন আৰু এইটো ব্ল্যাক আমি দুটাত ব্ল্যাক আৰু গ্ৰীন দুটাতে আমি কি কৰিছো তারডাল লগাই লৈছো আকৌ সুইচটো দি দিছো UPS ত এটা চাইছো আমি ফেনখন ঘুৰিছে নে ফেনৰ কোনো ঘুৰা নাই মানে ইয়াৰ SMPS টো কি আছে বেয়া হৈছে যাৰ কাৰণে আমাৰ কি হৈছে মাদাৰবোৰ্ডক পাৱাৰ সাপ্লাই কৰিব পৰা নাই এটা SMPS আনিছো আনি এইটো SMPS টো আমি পাৱাৰ কেবলৰ সৈতে কানেক্ট কৰিলো তাৰ পিছত আমি কি কৰিম নিকেটা তাৰ দুমৰটো হেৰি কৰি লৈছো নেগেট কৰি লৈছো তাৰ পৰা আমি কি কৰিম গ্ৰীনত এটা মোৰ লগাম আনটো মোৰ ব্ল্যাকত লগাম যিকিনো এটা ব্ল্যাকত লগাব পাৰে ফেনখন ঘুৰা নাই এতিয়ালৈকে এটা পইণ্ট আমি গ্ৰীনত দিছো ফেনখন ঘুৰা নাই চাই লওক আমি গ্ৰীনত এটা পইণ্ট লগাইছো আনটো পইণ্ট আপোনালোকে যিকিনো ব্ল্যাক এটাত লগাই দিয়ক যিকিনো ব্ল্যাক এটাত লগাওক চাওক ফেনখন ঘুৰিব আৰম্ভ কৰিছে খুলি দিয়াৰ লগে লগে আকৌ ষ্টপ খুলি দিয়াৰ লগে লগে ষ্টপ হ'ল আকৌ চাওক ফেনখন ঘুৰিছে মানে আমি এনেকৈ টেষ্ট কৰিব পাৰোঁ যে SMPS টো কি আছে ভাল আছে এতিয়া আমি SMPS টো আমি কানেকশন কৰিম ইয়াত ATX পোৰ্টত আৰু আমি 4 পিন কানেকশনটো এটো CPU সকেটত লগাইছো এতিয়া দেখিছো আমি মাদাৰবোৰ্ডত পাৱাৰ পাইছে লাইট জ্বলিছে ইন্ডিকেটৰ লাইট সুইচ বাটন আছে এই দুটা বাটন আমি কি কৰিছো দিছো এতিয়া চাও ফুৰিছে এতিয়া যে সাউন্ড এটা ওলাইছে কানেকশন আছে চাওক কম্পিউটাৰ অন হৈ গৈছে